প্ৰিয়দৰ্শক মই প্ৰতিষ্ঠা পোনপ্ৰথমে মোৰ ফালৰ পৰা আপোনালোক সকলোলৈ ৰঙালী বিহুৰ উলহ আৰু অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বৰ্তমান কৰোণাৰ গ্ৰাসত সমগ্ৰ বিশ্ব প্ৰত্যেকজন অসমীয়াৰ মনত এটাই দুখ যে আমি আমাৰ মৰমৰ উৎসৱ ৰঙালী বিহুটি ধুমধামেৰে ৰাজহুৱাভাৱে উদযাপন কৰিব পৰা নাই। কিন্তু বৰ্তমান সময় হৈছে প্ৰযুক্তি মানে টেকন'লজি, আৰু প্ৰযুক্তি আছে যেতিয়া আমি আমাৰ মৰমৰ বিহুখিনি নপতা হ'লেও কেনেকৈ থাকোঁ। আমাৰ সকলোৰে মৰমৰ ইউটিউব চেনেল লোকেল অসমীয়া লৈ আহিছে আপোনালোকৰ বাবে এক অনলাইন বিহু নৃত্য প্ৰতিযোগিতা য'ত আপোনালোকে নিজৰ ঘৰত বহি বহি অংশগ্ৰহণ কৰিব পাৰে। তাৰ বাবে আপুনি আপোনাৰ নিজৰ মোবাইলত এটি ভিডিঅ' বনাওক, নিজৰ বিহু নাচৰ আৰু প্ৰেৰণ কৰক সেয়া আমাৰ হোৱাটছএপ নম্বৰলৈ। এই প্ৰতিযোগিতাটিৰ পৰিচালক হৈছে নীলনয়ন আৰু তেখেতক মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ লকডাউনৰ সময়ত ইমান সুন্দৰ চিন্তা এটা কৰিবলৈ আমাৰ বিহু উদযাপন কৰাৰ বাবে। আৰু এই বিহু নৃত্য প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ ইতিমধ্যে আমাৰ লোকেল অসমীয়াৰ ফেচবুক পেজত শ্বেয়াৰ কৰা হৈছে আৰু আশা কৰোঁ আপোনালোক সকলোৱে খুব উৎসাহেৰে আমাৰ এই অনলাইন বিহু নৃত্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব। আৰু ময়ো খুব বেছি এক্সাইটেড পুনৰ লগ পাম আপোনালোক সকলোকে লোকেল অসমীয়াৰ এইখনি অনলাইন মঞ্চত। ধন্যবাদ।